নমস্কার প্রিয় দর্শক সকল, আমি আজি নতুন এটা বিষয়বস্তু লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। সাম্প্ৰতিক এই বিশ্বায়নৰ পৃথিৱীখন এখন প্ৰতিযোগিতাৰ পৃথিৱী, আৰু এই প্ৰতিযোগিতাৰ মাজত নিজকে আৱিষ্কাৰ কৰি নিজৰ প্ৰজ্ঞা আৰু সাধনাক প্ৰতিষ্ঠা কৰাৰ কাৰণে এক ডাঙৰ প্ৰত্যাহ্বান। তেনে প্ৰত্যাহ্বান নেওচিবৰ কাৰণে বহু সময়ত দৰিদ্ৰতা হৈ পৰে প্ৰধান হেঙাৰচোৰ। তেনে এটি জীয়া চৰিত্ৰক আমি আজি উন্মেষণৰ কাৰণে আহিছোঁ হোজাইৰ গাঁও অঞ্চলৰ এটা জেগা। বিশ্বৰূপে সৰ্বভাৰতীয় যি নীট পৰীক্ষা, তাত শিক্ষাতীৰে উত্তীৰ্ণ হৈ তেওঁ এইমছত নামভৰ্তিৰ সুযোগ লাভ কৰিছে, আৰু তেখেতৰ এই সফলতাই সমগ্ৰ অসমক ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত এক গৌৰৱময় পৰিৱেশৰ সূচনা কৰিছে, যি পৰিৱেশৰ কাৰণে প্ৰতিজন অসমীয়াই আজি গৌৰৱ অনুভৱ কৰিছে। মই আজমল ফাউণ্ডেশ্যনক ধন্যবাদ জনাব বিচাৰোঁ। মোৰ নিচিনা দৰিদ্ৰ ঘৰৰ ল'ৰাৰ কাৰণে ডক্টৰ হোৱাটো সঁচাকৈ এটা ডাঙৰ সপোন। দৰিদ্ৰতাই মোৰ সপোনত যদিও বাধা দিছিল, তথাপিও আজমল ফাউণ্ডেশ্যনে মোক সিহঁতৰ তাত বিনামূলীয়া শিক্ষা দি আজি মোক ডক্টৰৰ কাৰণে যোগ্য কৰি তুলিছে। সকলোৰে আগতে মই মোৰ আজমল ফাউণ্ডেশ্যনৰ শিক্ষক আৰু আজমল ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ ফসৰুল ছাৰ, একাডেমিক হেড খাদিৰ ছাৰ আৰু বদৰুদ্দিন আজমল আৰু সিৰাজুদ্দিন আজমল চাহাবক ধন্যবাদ জনাব বিচাৰিছোঁ। তেখেতে আমালোকক বিভিন্ন সময়ত মটিভেট কৰি আছিল, আমাৰ জীৱনত লক্ষ্য কেনেকৈ উপনীত হ'ব লাগে সিহঁতে বিভিন্ন পথ দেখুৱাইছিল আমাক। যিসকলে তোমাৰ দৰে ভৱিষ্যতে এজন ভাল ডক্টৰ, এজন ইঞ্জিনিয়াৰ হোৱাৰ সপোন দেখিছে বা তাতকৈ ওপৰত গৈ ভাল অফিচাৰ হোৱাৰ সপোন দেখিছে, সেই নতুন প্ৰজন্মৰ তোমাৰ অনুজসকলক তুমি কি পৰামৰ্শ দিবা? দৰিদ্ৰতা জীৱনৰ লক্ষ্যত কোনো হেঙাৰ হ'ব নোৱাৰে। নিজে ভালদৰে কষ্ট কৰিলে জীৱনৰ লক্ষ্যত আপুনি উপনীত হ'ব পাৰিব। বোকা পদুম ফুলাৰ দৰে আপুনিও নিজৰ জীৱনৰ লক্ষ্যত উপনীত হৈ এজন সফল ব্যক্তি হ'ব পাৰিব আৰু সমাজৰ কল্যাণ কৰিব পাৰিব। হয়, নিশ্চয়কৈ মই জীৱনত সফল ব্যক্তি হোৱাৰ পিছত মই এইখিনি পাহৰি নাযাওঁ। মই দুখীয়া ঘৰৰ মানুহক নিশ্চয় সহায় কৰিম আৰু সমাজৰ কল্যাণৰ হকে যি যি কাম কৰিব লাগে মই সেয়া কৰিবলৈ নিজৰ আপ্ৰাণ চেষ্টা কৰিম। হয়, এইমছত পঢ়াটো মোৰ কাৰণে এটা ডাঙৰ সপোন আছিল। মই নিজকে ভাগ্যৱান মন কৰোঁ কাৰণ এইমছত মই পঢ়িবলৈ সুযোগ পাইছোঁ। মই এইমছৰ পৰা এজন ভাল চিকিৎসক হৈ সমাজৰ বিভিন্ন পিছপৰা জেগাত সেৱা কৰিব বিচাৰোঁ। দিনত কোনো দৈনিক ৰুটিন ফ'ল' কৰা নাছিলোঁ, যেতিয়া মন যায় মই তেতিয়া পঢ়িছিলোঁ, কিন্তু দৈনিক মোৰ পঢ়া শুনাটো প্ৰায় সদায়েই আছিল। নীটৰ নিচিনা মেডিকেল এণ্ট্ৰেঞ্চত আপোনাক উপনীত হ'বলৈ জীৱবিজ্ঞান, ভৌতিক বিজ্ঞান আৰু ৰাসায়নিক বিজ্ঞান এই তিনিটা বিষয়ক লৈ আপুনি গুৰুত্ব দিব লাগিব বেছি। নমস্কাৰ, মই গভীৰতম অন্তৰৰ পৰা ধন্যবাদ জনাব বিচাৰিছোঁ, কিয়নো আমাৰ হোজাই জিলাৰ যদি আটাইতকৈ পিছপৰা অঞ্চল যদি ভবা হয় আমাৰ এই ৰজপুৰ অঞ্চলেই হ'ব। আজমল ফাউণ্ডেশ্যনৰ চুপাৰপতি আছিল, তাৰ নিচিনা হয়তো প্ৰতিষ্ঠান এখন যদি আমাৰ বিশ্বৰূপে নাপালে হয়তো আজি তেওঁৰ এই জেগাত উপনীত হ'ব নোৱাৰিলে হয়। তাত থকা ছাৰসকল, ডাইৰেক্টৰ মহোদয়, তেখেতসকলৰ কথা সদায় মোৰ ল'ৰাজনে মোক কৈ থাকে। তাত ইমান ধুনীয়াকৈ তেখেতসকলে তাক মটিভেশ্যন কৰে বা তাৰ নিচিনাৰ বহুত ষ্টুডেণ্ট আছিল, সকলোক মটিভেশ্যন কৰে। কোনো জাতি বৰ্ণ কোনো তাত ভেদাভেদ নাই, এই কথাটো সকলো সময়ত মোৰ ল'ৰাজনে মোৰ লগত আলোচনা কৰিছিল। আৰু সেইকাৰণে মই আজমল ফাউণ্ডেশ্যনৰ বিভিন্ন কৰ্মকৰ্তাসকল, ছাৰসকল, মৌলানা বজৰুদ্দিন আজমল মহোদয়কো মোৰ গভীৰতম অন্তৰৰ পৰা অশেষ ধন্যবাদ দিব বিচাৰিছোঁ। আজমল ফাউণ্ডেশ্যনৰ সবাইকে ধন্যবাদ। আমাৰ ছেলে যেন আজমল ফাউণ্ডেশ্যনৰ পঢ়িয়ে যে ডাক্তাৰ যে হৈতে পাৰছে, এটা লাগে আমি সবাৰ কাছে ধন্যবাদ। নমস্কাৰ। বিশ্বৰূপ নামটোৱেই যাৰ পৰিচয়, তোমাৰ নামটোৰ অৰ্থ তুমি নিশ্চিতভাৱে জানা বিশ্বৰূপ, গতিকে তুমি বিশ্বত দিলি কিবা আমি সেইটো আশা কৰিছোঁ আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।